নমস্কাৰ, এসামিছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, কোন দিশে গতি কৰিছে ৰাজ্যৰ যুৱ প্ৰজন্ম? এজনৰ পিছত আন এজন যুৱক যুৱতীয়ে যোগদান কৰিছে নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন আলফা স্বাধীনত। এইবাৰ আলফাত যোগদান কৰিলে উদীয়মান কণ্ঠশিল্পীৰ লগতে কনিষ্ঠ অভিযন্তাই। পুনৰ আলফা স্বাধীনত যোগদানৰ সন্দেহ দুই যুৱকৰ বিৰুদ্ধে। গুৱাহাটী মহানগৰীৰ পৰা এজন যুৱকৰ আলফাত যোগদানৰ সন্দেহ। গীতা মন্দিৰৰ মানৱ ডেকা নামৰ যুৱকজন আলফাত যোগদানৰ সন্দেহ পৰিয়ালৰ। পেছাত কনিষ্ঠ অভিযন্তা আছিল মানৱ ডেকা। যুৱকজনক উভতাই পঠিয়াবলৈ পৰেশবোৰক আহ্বান জনাইছে পৰিয়ালে। যোৱা কিছুদিন ধৰি নিৰুদ্দেশ হৈ আছে মানৱ ডেকা। অন্যহাতে মৰাণৰ উদীয়মান কণ্ঠশিল্পীৰ আলফা স্বাধীনত যোগদানৰ সন্দেহ। 5 মে'ৰ পৰা নিৰুদ্দেশ অভিলেখ বৰা। মোবাইল মেৰামতি কৰিবলৈ গৈ উভতি নাহিল কণ্ঠশিল্পীগৰাকী। ঘৰৰ পৰা ওলাই যোৱাৰ পাছতে যোগাযোগ বিচ্ছিন্ন পৰিয়ালৰ সৈতে। ইয়াৰ পাছতে চিন্তিত হৈ পৰিছে পৰিয়ালবৰ্গ। অভিলেখৰ পত্নী আৰু সন্তানে কান্দি কান্দি উভতি আহিবলৈ তেওঁক আহ্বান জনাইছে। পৰৱৰ্তী খবৰ, ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰ শ্ৰীলংকাত বিদ্ৰোহৰ দাবানল। প্ৰতিবাদকাৰীৰ ওপৰত গুলীচালনাৰ নিৰ্দেশ। ভয়াৱহ অস্থিৰতা বিৰাজ কৰা দ্বীপৰাষ্ট্ৰ শ্ৰীলংকাত প্ৰতিবাদকাৰীৰ ওপৰত এতিয়া দেখা মাত্ৰই গুলীচালনাৰ নিৰ্দেশ জাৰি কৰা হৈছে। দেশজুৰি তীব্ৰ প্ৰতিবাদৰ সময়ত দ্বীপৰাষ্ট্ৰখনত মাৰাত্মক হিংসাই জোকাৰি গৈছে। প্ৰতিৰক্ষা মন্ত্ৰালয়ে জাৰি কৰা এক বিবৃতি অনুসৰি ৰাজহুৱা সম্পত্তি ধ্বংস কৰা বা জীৱনৰ ক্ষতি কৰা যিকোনো লোকক লক্ষ্য কৰি গুলীচালনা কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। উল্লেখযোগ্য যে দেশজুৰি চৰকাৰ বিৰোধী প্ৰতিবাদ তুংগত থকাৰ মাজতেই সোমবাৰে দেশখনৰ প্ৰধানমন্ত্ৰী মহিন্দা ৰাজপক্ষেই পদত্যাগ কৰিছিল। ইফালে শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰি থকা প্ৰতিবাদকাৰীসকলক চৰকাৰী সমৰ্থকসকলে আক্ৰমণ কৰাৰ পিছতেই দেশখনত পৰিস্থিতি হিংসাত্মক হৈ পৰে। চৰকাৰী সমৰ্থকসকলৰ আক্ৰমণৰ পিছতে জনতাই শাসক দলৰ ৰাজনীতিবিদসকলৰ ঘৰ জ্বলাই দিয়াৰ লগতে শাৰীৰিক আক্ৰমণো কৰে। হিংসাত্মক প্ৰতিবাদৰ মাজতেই মঙলবাৰে দেশখনত 8জন লোকৰ মৃত্যু হৈছিল বুলি আৰক্ষীৰ সূত্ৰই প্ৰকাশ কৰিছে। পৰৱৰ্তী খবৰ, মোবাইল ফোন ব্যৱহাৰকাৰীসকলৰ বাবে জৰুৰী খবৰ। আজিৰ পৰা আপুনি ৰেকৰ্ড কৰিব নোৱাৰিব ফোন কল। আজিৰ পৰা আপুনি ৰেকৰ্ড কৰিব নোৱাৰিব পাৰে কোনো ফোন কল। মোবাইলত ফোন ৰেকৰ্ডিঙৰ সুবিধা লাভ নকৰিব পাৰে আপুনি। 11 মে'ৰ পিছত দেশত নিষিদ্ধ হ'ব কেইবাটাও ফোন ৰেকৰ্ডিং এপ। এণ্ড্ৰইড ফোনত উপলব্ধ নহ'ব ফোন ৰেকৰ্ডিঙৰ সুবিধা। কেইবাটাও জনপ্ৰিয় ফোন ৰেকৰ্ডিং এপ নিষিদ্ধ কৰা হ'ব দেশত। এণ্ড্ৰইড ইউজাৰৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি গুগলৰ বৃহৎ সিদ্ধান্ত। গুগল প্লে ষ্ট'ৰত আপুনি লাভ নকৰিব ফোন ৰেকৰ্ডিং এপ। গুগলৰ নতুন পলিচিৰ আধাৰত সম্পূৰ্ণৰূপে বন্ধ হ'ব ফোন ৰেকৰ্ডিং এপসমূহ। নিষ্ক্ৰিয় হৈ পৰিব ট্ৰুকলাৰ অট'মেটিক কল ৰেকৰ্ডাৰ কিউব এছিয়াৰ এপ। যদিহে ফোনত ৰেকৰ্ডিঙৰ অপশ্যন আছে তেন্তে আপুনি সমস্যাত নপৰিব। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, দিল্লীৰ ওচৰত আঁঠুলৈ জীয়াই আছে অসম চৰকাৰ। এই অভিযোগ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ। অসম চুক্তিৰ 6 নং দফা সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে বিগত এবছৰত কোনো ধৰণৰ কাম কাজ নকৰিলে। এই অভিযোগ অসম জাতীয় পৰিষদ চমুকৈ AJPৰ সভাপতি লুৰিণজ্যোতি গগৈৰ। হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন BJP চৰকাৰখনৰ এবছৰ সম্পূৰ্ণ হোৱাত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে AJPৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। তেওঁ চৰকাৰখনক বৰ্ষপূৰ্তি উপলক্ষে শুভেচ্ছা জ্ঞাপন কৰি চৰকাৰৰ কাম কাজক লৈ অসন্তুষ্টি প্ৰকাশ কৰে। তেওঁ কয় যে 6নং দফা সম্পৰ্কে উচ্চ পৰ্যায়ৰ কমিটিয়ে দিয়া প্ৰতিবেদন বিগত 2টা বছৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ হাতত নপৰিল। চৰকাৰখনে 6নং দফাৰ যোগেদি সাংবিধানিক ৰক্ষা কবচ দিম বুলি প্ৰতিশ্ৰুতি দিছিল, খিলঞ্জীয়া ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰাৰ কথা কৈছিল, কিন্তু এই ক্ষেত্ৰত চৰকাৰখনে কোনো কাম নকৰিলে। অসমীয়া জাতীয় জীৱনৰ প্ৰতি তেওঁলোকৰ যে কোনো ধৰণৰ দায়বদ্ধতা নাই সেই কথা প্ৰমাণ কৰিছে। তেওঁ লগতে কয় যে 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে দিয়া প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰত চৰকাৰখনে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে। আনহাতে চৰকাৰখনে এখন ত্ৰুটিহীন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী দিয়াৰ ক্ষেত্ৰত বিগত এবছৰে কোনো ধৰণৰ কাম কাজ নকৰিলে।
এই অভিযোগ উত্থাপন করে এজিপির সভাপতি লুরিণজ্যোতি গগৈয়ে। রাষ্ট্রীয় নাগরিকপঞ্জী চমুকৈ এনআরসিক লোক কেবল রাজনীতি করার কথা স্পষ্ট রূপত প্রকাশ পাইছে বলে তেও কয়। তেও অভিযোগ করে কয় যে সরকারখনে বিদ্যালয়ের পর মাতৃভাষা নোহা করার বাবে কৌশলপূর্ণ ষড়যন্ত্রত লিপ্ত হয়েছে। বিগত এটা বছর সরকারখনের জনবিরোধী নীতি স্পষ্ট রূপত প্রকাশ পাইছে বলে অভিযোগ উত্থাপন করে। তেও লগতে কয় যে এইখন সরকার দিল্লির ওসর আঁঠুলৈ জিয়াই আছে। পরবর্তী খবর, এস আই জন্মনি রাভার কথা আপনার নিশ্চয় মনত আছে। কিছুদিন পূর্বে এগারী বিজেপির বিধায়কক ফোনযোগে ধমক দি সংবাদ মাধ্যমের শিরোনামা দখল করেছিল এগারী মহিলা আরক্ষী বিষয়াই। আর মাত্র কেটামান দিন পূর্বে নিজের হবলগা ভাবিস্বামী অর্থাৎ নিজের প্রেমিকক জেললৈ পঠিয়াই সংবাদ মাধ্যমের শিরোনামা দখল করেছিল এগারী মহিলা আরক্ষী বিষয়াই। আর এইবার এস আই জন্মনি রাভার বিরুদ্ধে উত্থাপন হয়েছে প্রবঞ্চনার অভিযোগ। এইবার প্রবঞ্চনাত নাম হাঙুর খাই পড়ছে এস আই জন্মনি রাভার। প্রবঞ্চনা করে ভাবিস্বামীক গ্রেপ্তার করে সংবাদ শিরোনামলে আহিছিল জন্মনি রাভা। জন্মনি রাভাই ভাবিস্বামীক ওএনজিসির বিষয় বলে পরিচয় করাই দিছিল বলে অভিযোগ উত্থাপন হয়েছে। আরক্ষী বিষয়া জন্মনি রাভার বিরুদ্ধে মাত মাতিছে দুই ব্যবসায়ীয়ে। ভাবিস্বামী রানা পকাকর বিরুদ্ধে গড়মূর থানাত এজাহার দাখিল করা হয়েছে। ভাবিস্বামী রানা পকাকর প্রবঞ্চনা জালিয়াতির কথা পূর্বরপরা জন্মনি রাভাই জানিছিল বলেও অভিযোগ উত্থাপন হয়েছে। আরক্ষী বিষয়া জন্মনিয়া রানা পকাকক ওএনজিসির বিষয়া বলে মাজুলীর একাংশ লোকক পরিচয় করাই দিছিল বলেও অভিযোগ উত্থাপন হয়েছে। চিনাকি করাই দি ঠিকা প্রদানের প্রলোভন ভাবিস্বামীর হতুয়াই দিছিল বলেও গুরুতর অভিযোগ জন্মনি রাভার বিরুদ্ধে। রাম অবতার শর্মা আর অজিত বরাই রানা পকাকর বিরুদ্ধে তরিছে গোচর। জন্মনি রাভার ভাবিস্বামী রানা পকাকে ঠিকা দিয়ার নামত 49 লাখ টাকা সরকাইছিল বলেও অভিযোগ উত্থাপন করেছে দুই ব্যবসায়ীয়ে। ব্যবসায়ীজনক বিশাল ধনরাশি দিবলে জন্মনি রাভাই ভাবিস্বামীক পরিচয় করাই দিছিল বলেও অভিযোগ উত্থাপন করেছে। রানা পকাকর সহযোগী হয়ে এস আই জন্মনি রাভাই কৌশলরে ধন সরকাইছিল বলেও অভিযোগ উত্থাপন করেছে। জন্মনি রাভার একাউন্টত ধনের লেনদেন হয়েছিল বলেও অভিযোগ উত্থাপন হয়েছে। পরবর্তী খবর, আজিরপর রাজ্যত আরম্ভ হয়েছে গুণোৎসব। আর গুণোৎসবের প্রথম দিনটাই শিক্ষকর রূপত দেখা পাওয়া গেল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক। শিক্ষকর রূপত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, কোন কোন ছাত্র ছাত্রীর সঙ্গে মুখ্যমন্ত্রীর বার্তালাপ। গুণোৎসব উপলক্ষে চিপাজারত উপস্থিত হয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। মামার উপস্থিতিত উৎফুল্লিত কোন কোন ছাত্র ছাত্রী সকল। মুখ্যমন্ত্রী প্রতিটি প্রশ্নের উত্তর দিলে ছাত্র ছাত্রীয়ে। পরবর্তী খবর, গ্যাস সিলিন্ডার আলু পেঁয়াজের মালালয় মূল্যবৃদ্ধির বিরুদ্ধে AIUDFর প্রতিবাদ। মূল্যবৃদ্ধির বিরুদ্ধে গুহাটী মহানগরীর চচলত AIUDFর প্রতিবাদ। দলটোর কেবাগী বিধায়কর শতাধিক দলীয় কর্মী অংশগ্রহণ করে এই প্রতিবাদী কার্যসূচীত। গ্যাস সিলিন্ডার আলু পেঁয়াজের মালা মিঠাতেল সন্মুখত লই প্রতিবাদ সাব্যস্ত করে দলটোয়ে। আমিনুল ইসলাম, হাফিজ বসির আহমেদ, আশরাফুল হোসেন, করিমউদ্দিন বরভূয়া, আব্দুল আজিজ, সুজামুদ্দিন লস্কর, নিজামুদ্দিন চৌধুরী, শামসুল হুদা, জাকির হোসেন লস্কর, মজিবুর রহমানকে ধরে মোট 12 জন বিধায়ক উপস্থিত থাকে এই প্রতিবাদী কার্যসূচীত।